আমি ইয়াতে অবৈধ বিল থাকা খবর পাই বিভিন্ন কাগজ বাতৰি কাগজ ওলাইছিল, মিডিয়াতো ওলাইছিল। সেইকাৰণে আমাক দেওবছৰে চাৰ্চিঙৰে কেম্প কৰিব এই অবৈধ যিমান মিল আছে উৎখাত কৰিবৰ কাৰণে আমাক পঠিয়াইছিল। সেই হিচাপে আহি আমি ডি চি মেডামৰ লগত যোগাযোগ কৰিছোঁ, এছ পি ছাৰৰ লগত যোগাযোগ কৰি পুলিচ আমাৰ প্ৰশাসন লগতে মেজিষ্ট্ৰেট মিলে আমি অপাৰেশ্যনবিলাক চলাই আছোঁ। আজি তৃতীয় দিনা আমাৰ কাকৰিপাৰা বৰজৰা অঞ্চলত এটা মিল থকা খবৰ পাইছিলোঁ। খবৰ পাই আহিছোঁ, আহি মিলটো নাপালোঁ আমি, মিলটো লুকাই দিছে, কিন্তু যথেষ্ট পৰিমাণে তাত ইয়াতে সৃষ্টি কৰিবলৈ সফল হৈছে। আপোনালোকে অহাৰ আগতে দেখা গৈছে যে মিল মালিকবিলাকে তাৰ আগতীয়াকৈ নিজৰ মিলখিনি খুলি পিনি লৈ যায়, এই সন্দৰ্ভত কি আপোনাৰ ডিপাৰ্টমেণ্টৰ ফালৰ পৰা কোনোবাই ইনফৰ্মেশ্যন দি আছে নে কেনেকৈ খবৰটো পায়? নহয়, আমাৰ অৰ্ডাৰ যেতিয়া ওলায় তেতিয়াতো আগতে গম পাই যায় না, আজিকালি মানে হোৱাটছএপত অৰ্ডাৰবিলাক আহে, আহিলে এইবিলাক ওলাই যায়, কথা ওলাই যায়। কিমান টকা কাৰ্ড জব্দ কৰিছে আপোনালোকে আজিলৈকে? আজিলৈকে তিনিদিনত, সেই তিনিদিনত তিনিদিনত 12-13 লাখ। আজি কিমান টকাৰ? আজি 7-8 টকা। এই অভিযান কেৱল 2-1 দিনৰ কাৰণে চলিব না পৰৱৰ্তী দিনত অনাগত চলিব যেতিয়ালৈকে আমাৰ ওপৰৰ পৰা নিৰ্দেশ নাহে? দেখা গৈছে যে আপোনালোকে যেতিয়া আহে সেই সময়তে কেৱল বন্ধ হৈ থাকে, পৰৱৰ্তী সময়ত এই কাঠমেলবিলাকে আকৌ মানে নতুন ৰূপত গঢ় লৈ উঠে, এই সন্দৰ্ভত কি ক'ব? এইবাৰ আমি চেষ্টা কৰিম যাতে গঢ় লৈ উঠিব নোৱাৰে, সেইটো চেষ্টা আমি কৰিম। অভিযান অব্যাহত থাকিবনে? অভিযান যিমান দিন গোটেই আমাৰ এসবৰ নাটনি যে যিমান দিন পাৰে থাকিব আকৌ আহিব। আৰু এটা বস্তু দেখা গৈছে যে আপোনালোকে ধুবুৰীৰ পৰা আহি ইয়াত অভিযান কৰিব লগা হৈছে, লোকেল যিবোৰ ফৰেষ্ট ডিপাৰ্টমেণ্ট আছে তেওঁলোকে একেবাৰে কোনোদিনে অভিযানো দেখা নাই, বা এওঁলোকৰ মিল চলি আছিল জ্ঞানাৰ্থ থকাৰ সত্ত্বেও কোনো অভিযান হোৱা নাই, কি ক'ব এই সন্দৰ্ভত? চেষ্টা কৰিছে তেওঁলোকে, ষ্টাফৰ নাটনি, কম কম ষ্টাফ, আপোনাৰ ইয়াত হাটচিঙিমাৰী 4 জন ষ্টাফ, আপোনাৰ এই ইয়াতে 3 জন ষ্টাফ, এই 3-4 জন ষ্টাফেতো ইমানবিলাক মিল অসুবিধা, আপোনাৰ কেনেকৈ জব্দ কৰিব চেষ্টা কৰে, আমাক যোগাযোগ কৰি থাকে।